ইয়াত মই ৰাইজৰ লগত আজি সভা কৰিবলৈ মই ইয়াত আহিছোঁ। মোৰ জন্ম ইয়াতে হৈছিলে, ইয়াতে মই ডাঙৰ দীঘল হৈছোঁ আৰু এখন গীৰ্জাই মোৰ গীৰ্জা। আজি গীৰ্জাৰ সকলো মানুহবিলাকৰ লগত একেলগে আজি ঈশ্বৰৰ উপাসনা কৰাত মই অংশগ্ৰহণ কৰিছোঁ আৰু আজি মই আমাৰ অসমৰ সকলো জাতি জনগোষ্ঠী বিভিন্ন ধৰ্মাৱলী লোকসকললৈ মই পবিত্ৰ বৰদিনৰ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে আমাৰ অসমৰ সন্মানীয় সকলোৰে শ্ৰদ্ধা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, কেয়াৰৰ চিফ প্ৰমোদ বড়ো সকললৈ মই বৰদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এই বৰদিনে আমাৰ মাজত প্ৰেম ভাতৃত্ববোধ শান্তি যাতে কঢ়িয়াই আনে তাৰ কাৰণে মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। এই বৰদিনে আমাৰ মাজত যাতে অমিল মিল এটা পৰিৱেশ গঢ়ি তোলে তাৰ কাৰণে ঈশ্বৰৰ ওচৰত মই প্ৰাৰ্থনা জনাই সকলো অসমৰ ৰাইজলৈ পুনৰ বৰদিনৰ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ।